জয় হিন্দ জয় অসম। বন্ধুসকল, আজি আপোনালোকক মই জনাম যে আসাম কমাণ্ডো বেটেলিয়ন ৰিক্ৰুটমেণ্ট 2023ৰ অন্তৰ্গত আপুনি 274 পোষ্ট দেখিবলৈ পাব, য'ত SI কনষ্টেবল এণ্ড আদাৰ্ছ ভেকেঞ্চি পাব। যিখিনি আদাৰ্ছ ভেকেঞ্চি আছে, আদাৰ্ছ ভেকেঞ্চিসকলৰ কাৰণে যে এক্সাম দিব লাগিব না নালাগে, গোটেইখিনি বস্তু আমি এইটো ভিডিঅ'ত চাম। আপুনি যদি ভিডিঅ'টো সম্পূৰ্ণলৈকে চাই গোটেইখিনি বস্তু আপুনি জানিব পাৰিব এই ভিডিঅ'ৰ যোগেদি। যাওক, আমি ষ্টাৰ্ট কৰিলোঁ আজিৰ ভিডিঅ'টো। আসাম কমাণ্ডো বেটেলিয়ন ৰিক্ৰুটমেণ্ট, তাৰ অন্তৰ্গত আপুনি পাব 274টা ভেকেঞ্চি। ইয়াত আপুনি যদি ভেকেঞ্চিখিনি চাই, যেনে আপুনি ক'ব পাৰিব যে যিটো লাষ্ট ডেট হয় এইটো 1/11/2023, যেনেকি 1 নৱেম্বৰলৈ আপোনাৰ লাষ্ট ডেট থাকিব, য'ত আপুনি ভেকেঞ্চি দেখিবলৈ পাব SI থাকিব, কনষ্টেবল আছে এণ্ড আদাৰ্ছ পোষ্ট আছে আসাম কমাণ্ডো বেটেলিয়নৰ আণ্ডাৰত। এতিয়া যদি আমি চাব ইনস্পেক্টৰ ভেকেঞ্চিখিনি চাওঁ, য'ত আপুনি 51টা পোষ্ট দেখিবলৈ পাব চাব ইনস্পেক্টৰত, আৰু UR-ত যদি আপুনি দেখে তেন্তে 24টা পাব, আৰু আপুনি যদি OBC-ত যায় 13টা পাব, SC-ত 3টা, SPT-ত 6টা, STH-ত 2টা, আৰু স্পৰ্টছ পাৰ্চনৰ কাৰণে 3টা ভেকেঞ্চি দেখিবলৈ পাব। এতিয়া কথা হ'ল, আমি ইয়াত যদি পে স্কেলখিনি চাওঁ, যে আপোনাৰ 14,000ৰ পৰা দেখিবলৈ পাবি যে 60,000 টকাৰ বোলে আপোনাৰ পে স্কেলটো হ'ব। দিয়ক, আপোনাৰ এজ লিমিটেডটো দি আছে 20ৰ পৰা 24 ইয়াৰ যদি আপোনাৰ হয় তেন্তে আপুনি ইয়াত এপ্লাই কৰিব পাৰিব। আৰু আপোনাৰ ইয়াত সময়সীমাটো বান্ধি দিছে যে আপোনাৰ যদি 1/1/2023 যদি আপোনাৰ 20 বছৰ হৈছে তেন্তে আপুনি এপ্লাই কৰিব পাৰিব। ইয়াৰ ভিতৰত আপোনাৰ 20 নহয় 25 হ'লেও আপুনি এপ্লাই কৰিব, 21 হ'লেও আপুনি এপ্লাই কৰিব পাৰিব, এইটো মনত ৰাখিব। ঠিক আছে, আমি এডুকেশ্যন কোৱালিফিকেশ্যন যে চাওঁ, ইয়াত আমি আলোচনা কৰি আছিলোঁ যে চাব ইনস্পেক্টৰ AB-ৰ কাৰণে কোৱালিফিকেশ্যনটো যে চাওঁ, ইয়াত আপোনাক কৈছে যে গ্ৰেজুৱেশ্যন হ'ব লাগিব, আপোনাৰ গ্ৰেজুৱেশ্যন হ'ব লাগিব। ইয়াত কোৱা নাই যে যিকোনো এটা ষ্ট্ৰীমৰ পৰা হ'লে হ'ব, চাই আপুনি ছায়েন্স হওক, কমাৰ্চে হওক, আৰু আৰ্টছে হওক, আপুনি এপ্লাই কৰিব পাৰিব। এইটো মেইন কথাটো হ'ল যে আমাৰ কনষ্টেবল AP, কনষ্টেবল AB যিটো আছে, ইয়াত আপুনি পাব 164টা পোষ্ট। 164টা পোষ্টত আপুনি দেখিবলৈ পাব ইয়াত যে ইয়াৰত আপুনি পাব 77টা পোষ্ট, OBC-ত 44টা, ST-ত 11টা, STP-ত 16টা, আৰু STH-ত পাব আপুনি 8টা, আৰু এক্সপৰ্ট পাৰ্চনৰ আপুনি পাব 8টা। তো এনেকৈ আপুনি যদি পে স্কেলখিনি যায় ইয়াত 14,000 পৰা 7,500 টকালৈ আপুনি পাব, ছাত্ৰত আপোনাৰ গ্ৰেড পে'টো থাকিব। এতিয়া আমি কথাটো কওঁ যে আমাৰ এজ লিমিটেড কিমান হ'ব। এজ লিমিটেড আপোনাৰ দি আছে 18ৰ পৰা আপোনাৰ যদি 21 বছৰলৈ আপুনি ইয়াত এপ্লাই কৰিব পাৰিব। ইয়াত সময়সীমাটো দিছে 21 বছৰলৈ, ঠিক আছে। তো 21 বছৰলৈ আপুনি এপ্লাই কৰিব পাৰিব হায়েষ্ট, আৰু আপোনাৰ এজ কোৱালিফিকেশ্যনটো হ'ল SSLC, আপুনি যদি মেট্ৰিক পাছ কৰিছে তেন্তে আপুনি এপ্লাই কৰিব পাৰিব। তেনেকৈ গ্ৰেড ফ'ৰৰখিনি যদি আমি চাওঁ, গ্ৰেড ফ'ৰৰ কাৰণে আপুনি ইয়াত পাব 53টা পোষ্ট। ইয়াত বিভিন্ন প্ৰকাৰে পোষ্টখিনি ভাগ কৰি দিয়া আছে। ইয়াত কোৱালিফিকেশ্যন যিটো হয় আমাৰ, ইয়াত কোৱালিফিকেশ্যনটো আপোনাৰ কৈছে যে 7 পাষ্ট 8 পাষ্ট 8 পাষ্ট যদি আপুনি কৰিছে, আৰু আপোনাৰ যদি কোৱালিফিকেশ্যন চাৰ্টিফিকেটখন আছে তেন্তে আপুনি ইয়াত এপ্লাই কৰিব পাৰিব। তেনেকৈ আপুনি চাফাই কৰ্মচাৰীটো পোষ্ট দেখিবলৈ পাব, চাফাই কৰ্মচাৰীত আপুনি 2টা পোষ্ট দেখিবলৈ পাব, আৰু পে স্কিলখিনিও ইয়াত গোটেই দিয়া আছে। মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিম, তাৰ পৰা আপুনি গোটেইখিনি বস্তু জানি ল'ব, আৰু কিবা অসুবিধা থাকিলে আপুনি কমপ্লেইন কৰিব। এতিয়া সকলোতকৈ জৰুৰী কথাটো হ'ল, আপুনি যদি এক্সেঞ্জ চাৰ্টিফিকেটখন বনোৱা নাই এতিয়ালৈকে, এক্সেঞ্জ চাৰ্টিফিকেটখন বনাই ল'ব, কাৰণ এক্সেঞ্জ চাৰ্টিফিকেটখন নোহোৱাকৈ আপুনি এপ্লাই কৰিব নোৱাৰে। তো এক্সেঞ্জ চাৰ্টিফিকেটখন আপুনি বনাই ল'ব।